পাই গ'লোহি বন্ধুসকল, নদীখনৰ কাষ পাই গ'লোহি, য'ত নেকি একদম পূৰা সোঁত বলি আছে। আৰু এতিয়া নদীখনত নামিব নোৱাৰি এইটো কাৰণে নদীখন মানে পূৰা সোঁত বলি আছে আৰু পানী বেছি হৈছে। আৰু আমি তাকে আপোনালোকক অকণমান ওচৰৰ পৰা দেখাম পানী কেনেকুৱা হৈছে। আৰু এই নদীখনৰ নামটো কি মই আপোনাক কৈ দিছোঁ এতিয়া। এই নদীখনৰ নাম হ'ল শিঙৰা নদী। চাওক, ওচৰ পাই গ'লোহি চাওক। আৰু মই আপোনালোকক সোঁতবিলাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ বলক। অকল নদীৰ চৰচৰণি ক'ৰবাত একোৱেই নুশুনি। আৰু মানুহজনক মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওক, জাল মাৰিবলৈ ৰখি আছে তেওঁ। জালখন মাৰিব পৰা নাই এইকাৰণে যে মাছ আহিবলৈ ৰখি থাকে। মাছ অহাৰ লগে লগে জালখন দলিয়াই দিয়ে আৰু মাছৰ গাত পৰি যায় জালখন, আৰু তেতিয়া মাছ উঠি যায়। আৰু চাওক কিমান মানুহে মাছ ধৰি আছে চাওক। আৰু মই আছে এইটো পাৰে, আৰু সিপাৰে এটা মাথাউৰি আছে যাতে পানীটো বাঢ়িলে মানে মানুহৰ ঘৰ দুৱাৰ অনিষ্ট নকৰাকৈ। আৰু ইয়াত আছে নদীৰ কাৰেণ্টটো চাওক, কিমান কাৰেণ্ট বলি আছে চাওক। আৰু বন্ধুসকল বলক এতিয়া আগবাঢ়োঁ আমি, আৰু অকণমান দূৰলৈ কেনিবা যাওঁ, আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কিবা কিবি। বলক এতিয়া যাওঁ। বন্ধুসকল ইয়াতে দাদা এজনক লগ পালোঁ। দাদাজনক সুধিছোঁ এই জেগাডোখৰ কি বুলি কৈছিলে? 25 নম্বৰ চিলনীবাৰী বুলি কৈছে। আৰু আজি বতৰটো বৰ ভাল নহয়, পানী বোলে কালি ইয়ালৈকে বাঢ়িছিলে, এইডোখৰলৈকে বাঢ়িছে বুলি কৈছিলে, এইডোখৰলৈকে বাঢ়িছিলে। আৰু এতিয়া কিমান সময়লৈকে বাঢ়িছিলে বুলি কৈছে? 10টাৰ পৰা 12টালৈকে বাঢ়িছে। 10টাৰ পৰা 12টালৈকে পানী ইয়ালৈকে আছিলে। আৰু চাওক এতিয়া শুকাই গ'ল। এতিয়া শুকাই পিনি পানীটো অলপ তল পালেগৈ। তথাপিতো পানী ধেৰ আছে ন নদীত আজি, আৰু সোঁত। আৰু এইবিলাক মানুহে মাছ ধৰি আছে জাল পাৰি। আজি মাছ বহুত পাইছে দেই। আজি মাছ ন? আজি মাছ বৰালি মাছ ওলাই যায়। বৰালি মাছে, বৰালি আইৰি আৰু সেই পাহাৰীয়া। পাহাৰীয়া দেখিছেনে? ডাঙৰ ডাঙৰ মাছ ইয়াতে পায় মানে মানুহে। আৰু চাওক এই জেগাডোখৰ চিলনীবাৰী ইয়াতে পৰে। কেনেকুৱা বোলে 10 নম্বৰ নে 25 নম্বৰ লাইন ন? এইটো 25 নম্বৰ লাইন এৰিয়াটো 25 নম্বৰ বুলি কয়। চাওক, আৰু বতৰটো বৰ ভাল নহয়, এইপিনে ক'লা মলা কৰি আনিছে। আৰু আমিও যাব লাগিব এতিয়া, আমিও এতিয়া ঘূৰি যামগৈ। আৰু আপোনালোকক এবাৰ দেখুৱাইছোঁ চাওক দৃশ্যবোৰ। Sun hitting my shades. Oh yeah. Riding low and slow. This vibe never fades. Palm trees dancing in the hazy sunlight glow. West Coast rhythm, let the good times flow. Cruising, grooving. মেঘৰ গাজনি আৰু বৰষুণ দিব যেন লাগিছে। আৰু এতিয়া আমি গৈ থাকোঁ বলক, আপোনালোকক দেখুৱাইছোঁ আৰু এইবিলাক চাওক। যাওঁ দেই দাদা, যাওঁ। চাওক, এইডোখৰ কয় চিলনীবাৰী 25 নম্বৰ। চাওক, আৰু এইফালে অলপ জংঘল এৰিয়া, আৰু সিটো চাইডে আছে বাগানটো, ইটো চাইডে আছে। আৰু আমি আছোঁ বৰ্তমান এতিয়া মাথাউৰিৰ ওপৰত। আৰু আমি আহিছিলোঁ সেইপিনে ল'ৰা কেইটামানে পিকনিক খাই আছে। আৰু এইপিনে নদীৰ দৃশ্যবোৰ চাওক, কিমান ধুনীয়া লাগিছে চাওক। বলক তেনেহ'লে এতিয়া গৈ থাকোঁ, আৰু আগত কি পাওঁ আপোনালোকক দেখুৱাই গৈ থাকিম। বলক গৈ থাকোঁ। আৰু মই আহিছোঁ মাথাউৰি খোজকাঢ়ি। আৰু এইটো চাইডে আছিলে বাগানখন আঁতৰলৈ আছে। আৰু সেইডোখৰতে ল'ৰা অলপ পিকনিক খাই আছিলে, আমি সেইপিনৰ পৰা আহিছিলোঁ। আৰু এইপিনৰ পৰা নদীৰ দৃশ্যবোৰতো আপোনালোকক দেখুৱালৈ। চাওক কিমান ধুনীয়া লাগিছে চাওক এইখন জেগাকণ। আৰু এইখনক কয় বোলে 25 নম্বৰ এৰিয়া বুলি কয়, চিলনীবাৰী হয়। আৰু সিটো চাইডে গ'লে মানে যিটো দলুহাটৰ ফুলবাৰী এৰিয়াটো পৰি যায়। সিফালে এটা মাথাউৰি আছে, মাথাউৰি পালে ফুলবাৰীটো পৰি যায়গৈ। আৰু এইখিনিতে মই দাদা এজনক সুধিছিলোঁ, আৰু সেইবিলাক মানুহে মানে মাছ ধৰি আছে, কিমান মাছ ধৰিছে। আৰু বতৰ দেখিছেনে কেনেকুৱা?
বতৰ একদম কোলা মোলা কৰি আনিছে বলক তেনেহ'লে এতিয়া আমি গৈ থাকোঁগৈ বলক জংঘল এৰিয়া চাওক কেনেকুৱা লাগে চাওক আৰু মই কৈছিলোঁ যে আগত ল'ৰাখিনি পিকনিক খাই আছে সেইডোখৰতে পিকনিক চিকনিক খাই আছে কেইটামান ল'ৰাই বলক আমি সেইপিনে গৈ থাকোঁ এতিয়া ল'ৰাকেইজনে পিকনিকো খাই আছে এইডোখৰ জেগাত চাওক এই এওঁলোকে গাঁৱৰে ল'ৰা চবেই পিকনিক খাই আছে ইয়াতে চব পিকনিক খাই আছে ন পিকনিক চব পিকনিক খাই আছে ইয়াতে ইয়াৰ পৰা যাম এতিয়া আৰু এটা জেগাত অলপ ভিউত দেখুৱাবলৈ আছে আপোনালোকক যদি পাৰোঁ দেখুৱাম আৰু নহ'লে আৰু ঘূৰি যামগৈ ব'লক চাওক জংঘলৰ ৰাস্তা কেনেকুৱা লাগিছে চাওক আৰু জানেই আপোনালোকে সদায় মই এইবিলাকতে ভাল পাওঁ আহি এইবিলাক জংঘল এৰিয়া ভাল পাওঁ নদী কিনাৰ ভাল পাওঁ আৰু যিবিলাক নেচাৰ ভিউ আছে মই সেইবিলাকে ভাল পাওঁ আপোনালোকক সেইবিলাকে দেখুৱাবলৈ চেষ্টা কৰোঁ সদায় মোৰ ভিডিঅ'বিলাকত আৰু চাওক কিমান বেয়া আছে চাওক শ্লিপ কৰি যায় বহুত স্কুটি মানে বহুত শ্লিপ মাৰে সেইকাৰণে যাবলৈ দিগদাৰ অলপ বাইকখনো নাই আজি স্কুটিখনকে লৈ আনিবলগীয়া হ'ল আৰু মই ইয়ালৈ অহা কথা নাছিলে ঘপকৈ আহি গ'লোঁ মানুহ এজনে ক'লে এইপিনে যাওক এইপিনে গ'লে অলপ ভাল ভাল ভিউ পাব দেখুৱাবলৈ সেয়াই এইপিনে গুচি আহিলোঁ সেইকাৰণে নহ'লে অহা কথা নাছিলেই মোৰ ইয়াত আৰু বতৰটো তাতে বেয়া ভয় লাগিছে বৰষুণ দিয়ে বুলি মোৰ ৰেইনকোট এটা আছে কিন্তু তলৰ যিটো পেণ্টটো নাই ৰেইনকোটৰ সেইকাৰণে তিতি যাম বুলি ভয় লাগিছে আৰু সেইকাৰণে অলপ জলদি ঘূৰি দিছোঁ আৰু ব'লক এতিয়া গৈ থাকোঁ তেনেহ'লে আৰু যি পাওঁ আপোনাক দেখুৱাম ব'লক যদি পাওঁ দেখুৱাম যদি নাই আৰু ভিডিঅ'টো ইয়াতে শেষ কৰিম চাওক এইজোপা গছ শিমলু গছ বুলি কয় এইজোপা হৈ গ'ল শিমলু গছ চাওক আৰু এইপিনে বাগান এৰিয়াখন চাওক এইডোখৰ চাওকচোন বন্ধুসকল এইডোখৰ কিমান বোকা হৈ গ'ল চাওক জেগাডোখৰ আৰু শ্লিপ মাৰিব বুলি ভয় লাগে আৰু স্কুটিয়ে জানে স্কুটিয়েটো পটককৈ শ্লিপ মাৰি দিয়ে স্কুটিবিলাকে বাইক বা বুলেট হ'লে মানে এইটো একো চিন্তা নাই আজি বুলেটখনো নাই আৰু হিমালয়ন বাইকখনো নাই চাওক আমি এতিয়া বাগান এৰিয়া আকৌ সোমাই গ'লোঁ অহা বাটেদি আহি গ'লোঁ আৰু ব'লক এতিয়া গৈ থাকোঁ আগত যদি পাওঁ আপোনালোকক কিবা দেখুৱাম নহ'লে ঘূৰি যাম ব'লক চাওক মই যে কৈছিলোঁ যিবোৰ হাৰ গছ চাহ গছত লগাই যে সেইবোৰ চাওক এনেকৈ কাটি তাতে পেলাই দিয়ে তাতে পেলাই দিলে মানে কি হয় সেইবোৰ সাৰ হয় এটা সময়ত সাৰ হয়গৈ চাওক এইবিলাক সাৰ গছ আৰু এইবিলাক সাৰ গছ যেতিয়া তাতে পচি মেলি গেলি যাবগৈ তাৰ পাছত তাক মানে আপোনাৰ ফাৰ্টিলাইজেশ্যন কৰে হাল বায় ট্ৰেক্টৰে হাল বাই পিনি চাহ গছ ৰুই দিয়ে চাওক আৰু বতৰটো চাওকচোন কেনেকুৱা কৰিছে ইমান ডাঙৰ চাওক এতিয়া বহুত ডাঙৰকৈ বৰষুণ দিব যেন লাগিছে সেইকাৰণে আমি ইয়াৰ পৰা জল্দি যাবগৈ লাগিব আৰু এইপিনে আছে চাহ গছবোৰ চাওক কিমান ধুনীয়া লাগিছে চাওক চাহ গছবোৰ আৰু এইখন বাগানখন বহুত ডাঙৰ বাগান হয় আৰু বহুত দূৰ দূৰলৈকে আৰু বাগানখন আছেগৈ আপুনি বাগানখন ঘূৰিবলৈ হ'লে আপোনাৰ এদিনত কমপ্লিট নহ'বই মটৰচাইকেল লৈ ঘূৰিলেও আপোনাৰ এদিনত কমপ্লিট নহ'ব চাওক আৰু আমি আহি আছিলোঁ এতিয়া সেইফালৰ পৰা আমি আহি আছিলোঁ আৰু এতিয়া আমি গৈ থাকিম এইফালে ব'লক এতিয়া গৈ থাকোঁ তেনেহ'লে বন্ধুসকল বতৰৰ শব্দ বেছি হৈছে আৰু এতিয়া আমি পূৰা গৈ থাকিব লাগিব চাওক মই আৰু অকণমান দূৰ পালোঁহি আৰু অলপ দূৰ আছে আমি গৈ পাবলৈ বতৰটো মানে বৰ বেয়াকৈ খেদি আহিব লৈছে সেইকাৰণে এতিয়া গৈ থাকোঁ ব'লক চাওক এইবিলাক চাৰিপিনে বাগান আৰু বাগানৰ মাজে মাজে গৈ থাকোঁ আৰু ব'লক
the palm trees glow. Caddy drop top, got the rims on shine. West Coast living, where it's always fine. Barbecue, grilling, got the smoke in the air. Neighbors pulling. বন্ধুসকল মই আছোঁ চাওক এতিয়া বাগানৰ মাজত আৰু এইজোপা গছ এইজোপা প্ৰকাণ্ড গছ দেখিছেনে এইজোপা চাওক কিমান ডাঙৰ গছ চাওক এইজোপা গছৰ তলত আহিলোঁ আৰু কেনেকুৱা লাগিছে চাওক এইজোপা গছ চাওক আৰু মোক কেনেকুৱা লাগিছে চাওক মোক কেনেকুৱা লাগিছে ক'ব এবাৰ চাওক আপোনালোকে কিমান ডাঙৰ গছ চাওক কিমান ডাঙৰ গছৰ তলত আৰু দেখিছে নহয় এইখন হ'ল চিলনীবাৰী বাগান আৰু এইপিনে ডাঙৰ ডাঙৰ গছ প্ৰকাণ্ড গছ ধেৰ আছে আৰু মই আপোনালোকক বতৰটো বেয়া কাৰণে আজি দেখুৱাব নোৱাৰোঁ আৰু এই ভিডিঅ'টো মই ইমানতে সামৰি মাৰিছোঁ আজি আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ যাওঁগৈ আৰু এইখন হৈ গ'ল যিখন কৈছিলোঁ মই চিলনীবাৰী বাগানখন আৰু গছজোপা মই দেখুৱাইছোঁ চাওক এবাৰ আপোনালোকক ইমান ডাঙৰ চাওক এইজোপা গছ চাওক কিমান প্ৰকাণ্ড গছ দেখিছেনে চাওক চাওক এইজোপা গছ চাওক কিমান ডাঙৰ চাওক চাওক বন্ধুসকল এই গছজোপা তলতে এতিয়া বৰ্তমান মই আছোঁ আৰু গছজোপা চাওক কেনেকুৱা লাগিছে চাওক কিমান ডাঙৰ গছ চাওক আৰু এনেকুৱা গছ আপুনি দেখা নাপায় এইজোপা গছৰ বয়স কিজানি 100 বছৰমানৰ ওপৰত হ'ব চাগে ইমান ডাঙৰ গছ চাওক চাওক বন্ধুসকল কিমান ডাঙৰ গছ চাওক এইজোপা গছৰ বয়স কিজানি 100 বছৰমান হ'ব কিজানি চাওক ইমান ডাঙৰ গছ চাওক আৰু এইপিনে গোটেইবোৰ বাগানেই হয় বাগানে ইয়াৰখন চাওক আৰু মই আজি আপোনালোকক ইয়াতে দেখাবলৈ আনিছিলোঁ আৰু এইপিনে চাওক কিমান ডাঙৰ বাগান চাওক এখন আৰু এইবিলাক হৈ গ'ল চাহ গছ আৰু এই চাহ গছৰ এই কুমলীয়া পাতটোৱেদি যিটো চাহপাত বনাই যে এই কুমলীয়া পাতটোৱেদি বনাই চাওক চাওক বন্ধুসকল এইটো হৈ গ'ল কুমলীয়া পাতটো চাওক এইটোৱেদি চাহপাত বনাই আমাৰ অসমৰ চাহে আমি ইয়াতে দাম দি কিনি খাবলগীয়া হয় চাওক বন্ধুসকল কিমান দুখৰ কথা আমাৰ ইয়াত কিমান বাগান আছে গোটেই বাগানবিলাক ধৰিলে মানে আমাৰ চাহ আমিয়ে কিনি খাবলগীয়া হয় আৰু দাম দি পিনি আপোনালোকে ভাবকচোন কি কথা কাৰণ কি জানেনে আমাৰ ইয়াত ভাল এটা উদ্যোগ নাই আজি যদি এটা ভাল ফেক্টৰী থাকিলে আমাৰ ইয়াত আমাৰ বহুত ল'ৰাই অসমৰ ল'ৰাই বহুতে সংস্থাপন পালেহেঁতেন কিবা এটা চাকৰি পালেহেঁতেন কিন্তু আমাৰ ইয়াত নাই সেইটো বস্তু আৰু সেইকাৰণে এইবিলাক বস্তু আমাৰ অসমৰ বস্তু বাহিৰলৈ যায় আৰু বাহিৰত গৈ পিনি দামতে আমি কিনি খাবলগীয়া হয় চাওক বন্ধুসকল আজি আপোনালোকক ইয়াতে দেখুৱাবলৈ আনিছিলোঁ ইয়াকে দেখুৱাই পিনি মই সামৰণি মাৰোঁ বাই বাই গুড বাই টাটা জয় হিন্দ জয় আই অসম ব'লক যাওঁগৈ এতিয়া বন্ধুসকল দেখিছেনে সেয়া লক্ষীমা মূৰ্তি নিছে ল'ৰাবিলাকে বাগানতে ইয়াত পূজা পাতে লক্ষী পূজা চাওক